আজি আপোনালোকৰ বাবে টেষ্টি মিঠাইৰ ৰেচিপি এটা লৈ আহিছোঁ যিটো মিঠাই গেছ নজ্বলোৱাকৈ আৰু 5 মিনিটতে বনাব পাৰিব আৰু হোটেলৰ দৰে একদম পাৰফেক্ট মিঠাইৰ দৰে সোৱাদ পাব। গতিকে আহকচোন তেন্তে ৰেচিপিটো চাওঁ। তাৰ বাবে মই প্ৰথমতে এটা মিক্সিৰ জাৰত আধা কাপ চেনি লৈছোঁ আৰু এয়া 10 টকীয়া পাউডাৰ গাখীৰ, তাৰ মই আধাতকৈ অলপ বেছি দিম আৰু বাকীখিনি ৰাখি থ'ম। আৰু এতিয়া মই তাতে দিছোঁ 3টা কাজু আৰু 5টা কাঠবাদাম আৰু এই আটাইখিনি মই মিক্সিত ভালকৈ মাৰি মিহি কৰি ল'ম। এয়া একেবাৰে পাউডাৰৰ দৰে হৈ পৰিল গোটেইখিনি। কেতিয়াবা ঘপককৈ আলহী আহিলে এনেকৈ ব্ৰেড থাকিলে আপোনালোকে ঘৰতে থকা এইকেইবিধ বস্তুৰে পটককৈ মিঠাই বনাই দিব পাৰিব আলহীক। আৰু এতিয়া মই লৈছোঁ এয়া ব্ৰেড মই 6খন লৈছোঁ আৰু এটা গ্লাছৰ সহায়ত এনেদৰে গোল গোলকৈ কাটি ল'ম। আপোনালোকে নিজৰ পচন্দ অনুযায়ী শ্বেপ দিব পাৰিব। আৰু ছাইডৰ ৰঙা পাৰিটো আঁতৰাই ল'ম। এনেদৰে গ্লাছ বা বাতিৰ সহায়তো আপোনালোকে কাটি ল'ব পাৰিব ধুনীয়াকৈ, বা কুকি কাটাৰৰ সহায়ত ধুনীয়া ধুনীয়া ডিজাইনো দি ল'ব পাৰিব ব্ৰেডৰ। আৰু এই কাষবিলাক যিবিলাক থাকি যায় ব্ৰেডৰ, সেইবিলাক আপোনালোকে ব্ৰেড ক্ৰাম্ব হিচাপে ব্যৱহাৰ কৰিব পাৰিব, গুড়ি কৰি ৰাখি দিব পাৰিব ফ্ৰিজত, আৰু পিছত যেতিয়া মন যায় কামত ব্যৱহাৰ কৰিব পাৰিব। আৰু আটাইকেইখন মই এনেদৰে গোল শ্বেপত কাটি ল'লোঁ। আৰু এতিয়া এইখিনি একাপ গাখীৰ লৈছোঁ, তাতে মই মিক্সিত গুড়ি কৰি লোৱা গুড়িখিনি দি দিছোঁ আৰু অকণমান ৰাখি থৈছোঁ। বাকীখিনি মই মিক্স কৰি লৈছোঁ আৰু যিহেতু কাঠবাদাম আছিলে তাৰ বাকলিবোৰ অলপ অলপ মিহি গুড়ি ওপৰত উপঙি গৈছে। আৰু আন এটা বাতিত লৈছোঁ মই এচামুচ জাম, যিটো বজাৰৰ পৰা কিনা হয়, আৰু ইয়াতে লৈছোঁ শুকান নাৰিকলৰ গুড়ি 2 চামুচ আৰু থাকি যোৱা পাউডাৰ গাখীৰখিনি যিখিনি মই আগতে ৰাখি থৈছিলোঁ সেইখিনিও ইয়াতে দি দিছোঁ। আৰু লগতে যিখিনি মিক্সিত গুড়ি কৰা গুড়ি অলপ ৰাখি দিছিলোঁ সেইখিনিও ইয়াতে মিক্স কৰি লৈছোঁ। আৰু অকণমান গাখীৰ দি এটা পেষ্ট তৈয়াৰ কৰি লৈছোঁ। আৰু জাম দিয়াৰ কাৰণে এটা গুলপীয়া ধৰণৰ ৰং হ'ব, খুবেই ভাল লাগিব দেখিবলৈ। একদম ঝটপট হয়, আপোনালোকে নিজেই বনাই চাব আৰু গম পাব যে কিমান সোৱাদ হয়, হোটেলৰ দৰে একদম মিঠাইৰ দৰে লাগিব। এয়া মোৰ পেষ্টটো ৰেডি হৈ গ'ল। একেবাৰে কম সময়তে বনাব পাৰি। আৰু এই ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট কৰি জনাব, আৰু লগতে যিসকলে মোৰ চেনেললৈ নতুনকৈ আহিছে তেওঁলোকে চেনেলটো কিন্তু ছাবস্ক্ৰাইব কৰি দিব দেই। আৰু এতিয়া মই এনেকৈ গোল এপিচ ব্ৰেড ল'লোঁ আৰু তাতে মই এই পেষ্টটো দি লৈছোঁ আৰু এনেকৈ জইন কৰি গৈছোঁ দুটা দুটাকৈ। আৰু এয়া মোৰ 3টা মিঠাই হ'ব। একেদৰে মাজত যেতিয়া জামৰ এনেকৈ সৰু সৰু টুকুৰা খাই পাব, ল'ৰা ছোৱালী হওক বা ডাঙৰে হওক, খুব ভাল লাগে। আৰু ধুনীয়া গোন্ধ এটাও আহে, যিহেতু জামৰ এটা ধুনীয়া গোন্ধ থাকে। এয়া মই এইকেইপিচ ব্ৰেড এনেদৰে লগাই ল'লোঁ আৰু যিখিনি গাখীৰ মই গুলি ৰাখিছিলোঁ মিশ্ৰণটো দি সেইখিনি ওপৰত ঢালি যাম কোমল হোৱাকৈ। আপোনালোকে যদি আলহীক পৰিৱেশন কৰিবলৈ হয় তেতিয়াহ'লে যিখন প্লেটত পৰিৱেশন কৰিব তাতে আগতে ব্ৰেড কেইপিচ এনেদৰে দি ল'ব আৰু ওপৰত গাখীৰ দি দিব। ব্ৰেড একেবাৰে কোমলি যোৱাকৈ দিব। আৰু এনেও গাখীৰখিনিও খাবলৈ খুব সোৱাদ হয়। আৰু এই ব্ৰেডৰ মিঠাইটো বজাৰত কিনিবলৈ পোৱা ৰাজভোগ বা ৰসমলাইৰ দৰে সোৱাদ হয়। ফ্ৰিজত যদি ৰাখি থয় আৰু খাবলৈ ভাল হয়। আৰু মই ওপৰতে দি দিছোঁ এই পিংক কালাৰ যিটো মিশ্ৰণ অলপ থাকি গৈছিলে, সেয়া ওপৰত দি দিছোঁ। আৰু এয়া দেখিছে মই চামুচে কাটি দেখাইছোঁ, বিৰাট কোমল হয় আৰু বিৰাট সোৱাদ হয়। ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে সকলোলৈ অশেষ ধন্যবাদ থাকিল।